मर्म छात्र छात्री तुम लोग आज मैं लेसन पढ़ा लैसो पाटी नाम हल जीवर मौलिक एकक फंडामेंटल यूनिट ऑफ लाइफ। इतना जीवर मौलिक एकक बुली कोले आमी की बुझी पाऊं मौलिक माने जार द्वारा जीव एटा गठित होइसे गतिके जीवर मौलिक एकक हल कोष। कोष होइसे जीवर आटाइतक सरु एकक आरु कोषर भितर सकलो एटा जीवर थाकिबलगिया सकलो गुण कोष एटार भितरतो आछे एई कारणे कोषक कोआ हय जीवर मौलिक एकक। एतिया आमी चाओ अर्थात जीवदे कोषेरे गठित जीवर आरम्भणि एटा कोषर पराय हय जीवटो एककोषीय हब पारे बा बहुकोषीय हब पारे हे कारणे गठनर फल पुरा कोषटो होइसे मौलिक। एतिया आमी कोषर कथा कबले जाउते कोष केनेकै आविष्कार करिसिल तार हिस्ट्री तोमालोक कब लागिब कोष केनेकै आविष्कार करिसिल कोष मतबाद कि केनेकै धरणर कोष आछे एककोषी जीव आछे बहुकोषी जीव आछे गतिके आमी आजि आरम्भ करू कोषर आविष्कार केनेकै घटिल। कोषर आविष्कार रबार्ट हुके 1665 ख्रीष्टाब्दत तेओं कि करिसिले तेओं एटा निजा अनुबीक्षण जंत्र सहायत कि करिसिले गसर बाकली पातल कय एरुवाय लवा गसर बाकली तलत तेओं अनुबीक्षण जंत्र तलत साउते तेओं देखा पाइसिले किसुमान मौचकर दरे किसुमान सरु सरु कोठा आर हे सरु सरु कोठाबुरके तेओं कि बुलि अभिहित करिले सेल सेल बुली अभिहित करिले आरो आमी असमियात ताके कि बुली कौं कोष बुली कौं सेलर अर्थ होइसे कोठाली। तार पिछते 1774 सनत लिवेन हुके 1774 सनत लिवेन हुके प्रथम जीवित कोष अनुबीक्षण जंत्र तलत देखा पाइसिल हेतु अनुबीक्षण जंत्र आसिले आगर जे रबार्ट हुकत कोइ हि आसिले कि एडवांस आसिले जे हे अनुबीक्षण जंत्र तलत कि देखा पाइसिले प्रथम जीवित कोष देखा पाइसिले आरु 1885 सनत रबार्ट ब्राउने कोषत कोष केन्द्र अस्तित्व धरा पेलाइसिल आरु 1839 सनत पार्किन्जिये कोषत थका जुलिया पदार्थ भितर प्रोटोप्लाज्म बुली आख्या दिछिल। तार पिछते स्लेडिन आरु स्वाने कोष मतबाद कि करिसिले कोष मतबाद उलियाइसिले कोष मतबाद मते होइसे कि जे सकलो कोष सकलो जीव उद्भिदे हक बा प्राणीये हक कि कोषर द्वारा गठित आरु कोष हल जीवर मौलिक एकक। तार पिछत ভার্সুয়ে কি করিলে তেও কলে যে তে আৰু অলপ সংযোজন কৰি দিলে যে কোষ অকল মৌলিক এককেই নহয় কোষ এটা সদায় পূৰ্বৱৰ্তী কোষৰ পৰাহে উৎপত্তি হয়। তাৰপিছত আমি যদি চাওঁ কোষৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি কোষবিলাক জীৱবোৰক দুটা ভাগত ভাগ কৰা হৈছে এককোষী জীৱ আৰু বহুকোষী জীৱ। এককোষী জীৱবোৰ হ'ল एमिबा पेरामिसियम क्लेमाइडोमोनास आदि दरे बैक्टेरिया इबिलाकर दरे जार दे एटा कोखरे गठित आरो हि कि करिब परे एटा कोखते एटा डांगर डांगर जीवय करिब लगा कामबुर एटा कोखते हि करिब परे आरो जने पुष्टि सहर रेसन एटा डांगर डांगर जीव जने के जिबिला काम करिब परे हिबिला हि एटा कोखरे करिब परे आनते बहुकोखी जीव माने होसे गे एटाके अधिक होले बहुकु गतिके जिमान जिमान डांगर डांगर जीव आसे सरपा डांगर सकोबी जीव से बहुकोषी जीव गति के चाँ के जीव बहुकोषी जीव एट डांगर डांगर जीवबूर के मानने कि है आम जो कौ व्यक्ति व्यक्ति क्या मानु कह मानुह कि तंत्र आज मानु कह कि तंत्र आरासन तंत्र स्रस পরিবহন তন্ত্র আছে তেও কি আছে পুষ্টির কারণে তেও কি আছে পাচন তন্ত্র আছে গতিকে বিভিন্ন তন্ত্র লোক হয়ে পেলে এজন ব্যক্তি হয়েছে আর প্রতিটি তন্ত্র কিছুমান অঙ্গরে গঠিত এই অঙ্গবোৰকো কেবাটাও অঙ্গ লগ লাগি এটা তন্ত্র গঠিত হয় আর এটা এই তন্ত্রটো কেবাটাও অঙ্গ লগ লাগি হয় আর প্রতিটি অঙ্গই কলার দ্বারা গঠিত হয়
আর কলাবর কোষে গঠিত হয়। সেইকাৰণে আমি যদি আমি ফহিয়াই এনেকৈ চাই যাওঁ তেতিয়াহলে শেষত কি দেখা পাম, একেবারে লাস্টত আরম্ভণিটো কি দেখা পাম, কোষ। এজন কোষৰ আকার বিভিন্ন প্রকারৰ হ'ব পাৰে। কোষৰ এতিয়া কোষৰ আকার ভিন ভিন হ'ব পাৰে, কাৰণ সিহঁতৰ জীৱৰ দেহত থকা সকলোবোৰ কোষ একে নহয়। কোষৰ আকার আৰু আকৃতি সিহঁতে কৰা কাৰ্যৰ লগত সম্বন্ধ আছে। উদাহরণ হিচাপে যদি আমি মানুহৰ দেহৰ কিছুমান কোষ অধ্যয়ন কৰি চাওঁ তেতিয়া আমি কি দেখা পাম। এতিয়া চোৱা, এইটো হল নিউৰন বা স্নায়ুকোষ। স্নায়ুকোষটো দীঘলীয়া, কাৰণ ই কি হৈ আছে, ই শৰীৰৰ প্ৰতিটো অংগৰ লগত জড়িত হৈ আছে, প্ৰতিটো অংগৰ পৰা একেবাৰে মগজুলৈকে। গতিকে সেই কেনেকুৱা কোষটো তাৰ দীঘলীয়া, গতিকে ই যেনেকুৱা কাম কৰিব ইয়াৰ কোষৰ আকাৰো তেনেকুৱা হ'ব। শুক্ৰাণু, শুক্ৰাণু হৈছে পুৰুষৰ দেহত থকা শুক্ৰাণু, ডিম্বাণু, এইবিলাকৰ বিষয়ে তোমালোকে পাই আহিছা। চৰ্বিকোষ দেখিছা, এইটো গোলাকাৰ, চৰ্বিবোৰ কেনেকুৱা, চৰ্বিবোৰ ছালৰ তলত জমা হৈ থাকে আৰু ইয়াতে সি কেনেকুৱা হয়, ই উষ্ণতা নিয়ন্ত্ৰণ কৰে, গতিকে ইয়াত চৰ্বি জমা হৈ থাকে, গতিকে ই কেনেকুৱা, ইয়াৰ আকাৰ গোলাকাৰ। এইবিলাক হৈছে ৰক্তকোষ, ই প্লাজমাত উটি ভাঙি থাকে, প্লাজমাত ওপঙি থাকে, গতিকে এইবিলাক এই কোষবোৰ আটাইতকৈ সৰু কোষ। মানুহৰ দেহত থকা আটাইতকৈ সৰু কোষবিধ হৈছে ৰক্তকোষ। এইটো চোৱা অস্থিকোষ, হাড়ত থকা কোষ। এইটো পেশী কোষ, এইটো হৈছে এইটো শৰীৰৰ ভিতৰত থকা অংগত পোৱা যায়, এইটো কোৱা হয় অৰেখিত পেশী। পিছত তোমালোকে আগৰ কলাৰ চেপ্টাৰত এইখিনি পাবা। গতিকে যিয়ে যি কাম কৰে তাৰ ওপৰত ভিত্তি কৰি কোষবিলাক ভিন ভিন প্ৰকাৰৰ হয়। আমি এতিয়া গম পালোঁ যে সকলোবোৰ কোষ একে নহয়। এতিয়া আমি আহোঁ কোষৰ গঠনলৈ। কোষ এটা কিহেৰে গঠিত হৈছে আমি এতিয়া গম পালোঁ যে সকলো জীৱৰ দেহৰ সকলো কোষৰ আকৃতি একে নহয়, কিন্তু কোষটোত যিবিলাক পদাৰ্থ থাকিব লাগে, যিবোৰ দ্ৰব্য থাকিব লাগে, সকলোবোৰ কোষতেই থাকে, সি উদ্ভিদেই হওক বা প্ৰাণীয়ে হওক। এতিয়া উদ্ভিদ আৰু প্ৰাণী দুয়ো ক্ষেত্ৰতে থকা প্ৰধান অংগকেইটা হ'ল কি, প্লাজমাবৰণ বা কোষাবৰণ, তাৰপিছতে হ'ল কোষকেন্দ্ৰ আৰু কোষপৰশ। এই তিনিটা হৈছে প্ৰধান অংগ, কোষ এটাৰ প্ৰধান অংগ এই তিনিটা। কিন্তু উদ্ভিদৰ ক্ষেত্ৰত আমি কি পাম, আৰু এটা বেছিকৈ পাম, কি হৈছে, সি হৈছে কোষবেৰ, যিটো প্ৰাণীকোষত নাথাকে। এতিয়া প্লাজমাবৰণ বা কোষাবৰণ, কোষকেন্দ্ৰৰ কোষপৰশ উদ্ভিদ বা প্ৰাণী সকলোতে থাকে, কিন্তু কোষবেৰ অকল উদ্ভিদৰ কোষতহে থাকে, আৰু এই কোষপৰশতে কোষাঙ্গাণুবোৰ উপঙি থাকে। তাৰমানে কোষত থকা সৰু সৰু অংগবোৰক আকৌ কোৱা হয় কোষাঙ্গাণু। এতিয়া চাওঁ আমি কোষাবৰণ, কোষাবৰণখন কেনেকুৱা, নমনীয় হয়, নমনীয় মানে সি ফিক্স নহয়, তাৰ কেনেকুৱা হয়, সি লেহুকা হয়, নমনীয় হোৱাৰ কাৰণ হৈছে সি লেহুকা। কেনেকুৱা হয় কোষৰ, আৰু ই লিপিড আৰু প্ৰটিনৰ দ্বাৰা গঠিত, সেইকাৰণে সি কি হৈ যায়, লেহুকা হয়, গতিকে তাক যিকোনো ভাঁজ দিব পাৰি। তাৰপিছতে এই কোষাবৰণখন কেনেকুৱা, অৰ্ধভেদ্য, অৰ্ধভেদ্য বা চয়নাত্মক আৱৰণ বুলি কোৱা হয়, কাৰণ কি হয়, কোষ আৱৰণখনৰ ভিতৰত কি থাকে, যথেষ্ট ছিদ্ৰ থাকে, ই কিছুমান পদাৰ্থকে তাৰ ভিতৰলৈ যাব দিয়ে আৰু কিছুমানক নিদিয়ে। গতিকে কোনবোৰ পদাৰ্থক সি যাব দিয়ে আৰু কেতিয়া যাব পাৰে, তেতিয়া আমি চাওঁ যে সমসাৰী, অপসাৰী আৰু অত্যাচাৰী, এনেধৰণৰ আমি তিনিটা দ্ৰব্যৰ কথা ইয়াত আলোচনা কৰিবলৈ লৈছোঁ, যে কোষাবৰণখনে কেনেবোৰ পদাৰ্থ ভিতৰলৈ যাবলৈ দিয়ে। ধৰা কাৰ্বন ডাই অক্সাইড সকলো কোষতে থাকিব লগা, কোষত গেছৰ আদান প্ৰদান হয়, সকলো কোষলৈকে অক্সিজেন যায় আৰু কাৰ্বন ডাই অক্সাইড তাৰ পৰা ওলাই আহে। কাৰণ কি হয়, অক্সিজেনে কোষৰ ভিতৰত থকা গ্লুক'জক জাৰণ ঘটাই তাৰ পৰা শক্তি উৎপন্ন কৰে, আৰু ইয়াৰ বিষয়ে তোমালোকে পিছত ভালকৈ পঢ়িবলৈ পাবা। গতিকে যেতিয়া জাৰণ ঘটাবলগীয়া হয়, তাৰমানে যেতিয়া কোষৰ ভিতৰত অক্সিজেন সোমাবলগীয়া হয়, তেতিয়াই তাত কি হয়, যেতিয়া
কোষৰ ভিতৰ অক্সিজেনৰ পৰিমাণ কমি থাকে, কাৰ্বন ডাই অক্সাইড বেছি হৈ থাকে, তেতিয়া কি কি হৈ যাব, সেই ছিদ্ৰৰ মাজেৰে কাৰ্বন ডাই অক্সাইড ওলাই যাব আৰু অক্সিজেন সোমাব। আৰু অলপ পিছত আমি তাক বহলাই আলোচনা কৰিম। তাৰপিছতে হ'ল উদ্ভিদৰ কোষবেৰ। গতিকে উদ্ভিদৰ কোষ, উদ্ভিদত কি আছে, কোষবেৰ আছে, কোষবেৰ বেৰখন চেলুলোজৰ দ্বাৰা গঠিত, সেইকাৰণে সি কেনেকুৱা হৈছে, দৃঢ় হয়, কঠিন হয় অলপ। গতিকে ই অকল উদ্ভিদৰ কোষতে পোৱা যায়। তাৰপিছত কোষকেন্দ্ৰ, কোষকেন্দ্ৰক কোষক মগজু বোলা হয়। কোষকেন্দ্ৰ যেনেকৈ আমাৰ মগজুৱে সকলো কাৰ্য আমাৰ নিয়ন্ত্ৰণ কৰে, ঠিক তেনেকৈ কোষ এটাৰ কাৰ্যবোৰ নিয়ন্ত্ৰণ কৰে কোষকেন্দ্ৰই। আৰু কোষকেন্দ্ৰ কেনেকৈ আমি পিছৰ চিত্ৰৰ সহায়ত তোমালোকক দেখুৱাই দিম কেনেকৈ কি কৰে। তাৰপিছতে হ'ল কোষকেন্দ্ৰ আৰু প্লাজমাবৰণ বা কোষাবৰণৰ মাজত থকা জুলীয়া পদাৰ্থখিনিক কোৱা হয় কোষপৰশ। আৰু এই কোষপৰশতেই কোষাঙ্গাণুবিলাক, কোষত থকা অংগবোৰ কি হৈ থাকে, এই কোষপৰশতেই থাকে। তাৰপিছতে আমি চাওঁ কোষাঙ্গাণু, কোনবোৰ কোষাঙ্গাণু, কোষাঙ্গাণুবোৰ হৈছে কি, অন্তঃপৰোক্ষীয় জালিকা, ৰসধানী, গলগী পদাৰ্থ বা গলজি সংঘ, লাইছোজম, মাইটোকণ্ড্ৰিয়া আৰু প্লাষ্টিড অকল ক'ত থাকে, উদ্ভিদৰ কোষত থাকে। এতিয়া অন্তঃপৰোক্ষীয় জালিকাবোৰক আকৌ কি হৈছে, দুটা প্ৰধান ভাগত ভাগ কৰা হৈছে, যে খহটা অন্তঃপৰোক্ষীয় জালিকা বা আৰ ই আৰ, ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলাম, আৰু মিহি অন্তঃপৰোক্ষীয় জালিকা, স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলাম। আৰু প্ৰত্যেকৰে কামবিলাক আমি পিছত কোষ পঢ়াওঁতে কোষৰ ছবিৰ সহায়ত বুজাই দিম। এতিয়া চোৱা প্লাষ্টিড, প্লাষ্টিডো আকৌ কেইটা ভাগত ভাগ কৰা হৈছে, তিনিটা ভাগত ভাগ কৰা হৈছে, বৰ্ণকণা, অবৰ্ণকণা আৰু হৰিতকণা। তাৰপিছত আমি আকৌ এবাৰ যদি চাওঁ কোষকেন্দ্ৰটোক আমি কেনেকৈ ভাগ কৰিছে চাওঁ, কোষকেন্দ্ৰ দুই ধৰণৰ হ'ব পাৰে, প্ৰকোষকেন্দ্ৰীয় কোষ আৰু সংকোষকেন্দ্ৰীয় কোষ। গতিকে ইয়াৰ ভিতৰত এতিয়া প্ৰকোষকেন্দ্ৰীয় কোষ, যিবিলাক কোষৰ কোষকেন্দ্ৰৰ আৱৰণ নাথাকে সিহঁতক কোৱা হয় প্ৰকোষকেন্দ্ৰীয় কোষ। ইয়াক বেক্টেৰিয়াত পোৱা যায়, বেক্টেৰিয়া, নীল সেউজ শেলাই এইবিলাকত প্ৰকোষকেন্দ্ৰীয় কোষ থাকে, তাত মাত্ৰ এডাল ক্ৰমজম থাকে, আৰু বাকীবিলাক যিবোৰ কোষাঙ্গাণু অন্যবিলাক কোষত থাকে, এই প্ৰকেৰিয়টিক কোষ বা প্ৰকোষকেন্দ্ৰীয় কোষত নাথাকে। আনহাতে সংকোষকেন্দ্ৰীয় কোষ, ইয়াত সকলোবোৰ কোষাঙ্গাণু থাকে আৰু ইয়াত ক্ৰমজমৰ সংখ্যা বহুত হয়। এতিয়া চোৱা আমি চিত্ৰৰ সহায়ত কোষত থকা পদাৰ্থবিলাক ক'ত কোনে কি কাম কৰে চিত্ৰৰ সহায়েৰে বুজি লওঁ আহাচোন। এতিয়া চোৱা কি আছে, এইটো দেখিছা, এইটো হৈছে উদ্ভিদ কোষ আৰু এইটো প্ৰাণী কোষ। এতিয়া উদ্ভিদ কোষত থকা কি কি অংগ আছে আমি তাক চাওঁ আহাচোন। এতিয়া চোৱা উদ্ভিদ কোষৰ বাহিৰৰ বহি আৱৰণখন হৈছে কোষবেৰ, কোষবেৰ এইখন হ'ল কোষবেৰ, তাৰপিছতে এইখন হ'ল কোষাবৰণ, আৰু একেবাৰে ভিতৰত যিটো ডাঙৰ অংশ দেখিছা এইটো হৈছে ৰসধানী। উদ্ভিদৰ ৰসধানীটো বহুত ডাঙৰ, যাৰ কাৰণে এই কোষপৰশত থকা কোষাঙ্গাণুবোৰ কি হৈ যায়, এইটো হৈছে একেবাৰে কাষলৈ গুচি যায়, কাৰণ বেছিভাগ ঠাইয়েই ৰসধানীটো অধিকাৰ কৰি ৰাখে। এইটো হ'ল কোষকেন্দ্ৰ বা নিউক্লিয়াছ। এই যে মিহি দেখিছা অন্তঃপৰোক্ষীয় জালিকা, এখন মিহি অংশটো হৈছে অন্তঃপৰোক্ষীয় জালিকা, আৰু এই জালিকাখনে গোটেই কোষটো আৱৰি ৰাখে। মোৰ গোটেইটোতে আছে, কিন্তু মই তোমালোকক বুজাবৰ কাৰণে অলপ আঁকি দেখুৱাইছোঁ। এই যে ফুটফুটবিলাক দেখিছা ৰসধানী এই অন্তঃপৰোক্ষীয় জালিকাত, এইবোৰ হৈছে ৰাইবজম। গতিকে য'ত এই ৰাইবজম থাকে, ৰাইবজম থকা অন্তঃপৰোক্ষীয় জালিকাখনক কোৱা হয় খহটা অন্তঃপৰোক্ষীয় জালিকা। এই খহটা অন্তঃপৰোক্ষীয় জালিকাখনত কি থাকে, ৰাইবজম থাকে, আৰু ৰাইবজমে ইয়াতে প্ৰটিন সংশ্লেষণ কৰে। আনহাতে যে মিহি দেখিছা তাত লিপিড, এইখন হৈছে স্মুথ এছ চি আৰ, মসৃণ অন্তঃপৰোক্ষীয় জালিকা। ই কি কৰে,
ये लिपिड उत्पन्न करे लिपिड बा चर्बी इते तैयार है संश्लेषण करे इतु हल कोषकेंद्रर भितर कि थाके क्रोमेटिन जालिका क्रोमेटिनर जालिका बुली कोवा हय ए क्रोमोजोम पिसत कय जेटा इ पुक विभाजनर समयत क्रोमोजोमलै रूपान्तरित हय किन्तु प्रथम अवस्थात हि क्रोमेटिन जालिका हिसाबे थाके एकेबारे कोषर भितर कि थाके निउक्लियोलास बुली कोवा हय एकेबारे कोषकेंद्रर भितरतु कि थाके किछु एटा अति केन्द्र एटा थाके पासी कोष आवरण कि थे छिद्र थे ठीक तैनकोर न्यूक्लियो आवरणर मजदू कि थे किसान छिद्र थे गति केमी पार्मियेबल अर्धवैद्य आवरण यार मजरे किसान बस्तुह न्यूक्लियर भर सुम पड़े सकते इतना जब निदे तार पद असल कोषावरण कोषावरण आगते कैसा कि गठित लिपिड और प्रोटीनर द्वारा गठित और लेहुका है कि कोष बेर थे कि फिक्स एटा स्थिर आयतन देखा पासी तार पे चाहिए माइटोकॉन्ड्रिया माइटोकॉन्ड्रिया की क्या है कोषर शक्ति भराल बोला है मैं जो आगते कैसिल अक्सिजेन इत की है सकोबूर कोषते कि थे श्वास प्रश्वास सको कोषे कि श्वास प्रश्वास पे गए श्वास कारण श्वसन कारण कोषर भर अक्सिजेन सोमाय अक्सिजेने इत थका ग्लुकोजणु भांगन घटा इते कि है कार्बन डाइऑक्साइड और पानी उत्पन्न करे लगते शक्ति उत्पन्न करे शक्ति माइटोकॉन्ड्रियार भर सोमायर माइटोकॉन्ड्रिया के बुली क्या है कोषर शक्ति भराल बुली क्या है ये हल प्लास्टिडर आको तीन भाग आछे वर्णकणा अवर्णकणा और हरितकणा वर्णकणा फुल रंग विभिन्न रंग फुल रंग देखा पाँ कारण वर्ण कलार कारण कि फुल विभिन्न रंग फल विभिन्न रंग पाँ अवर्ण कलाबूर के कोनो रंग नाथाके वर्ण कला हरित कणा जिये सालु संश्लेषण सहाय करे गतिके हरित कणा बिलाके आसलते उद्भिदर कारण अति दरकारी और इ सालु संश्लेषण सहयोग खाद्य प्रस्तुत कर गल्गी एपारेटस गल्जी शंख इम हल कि कथा अंतपुरुष जालिका बिलाकत कि प्रोटीन संश्लेषण है और इ कि है गोटे कोकटोर भर जालिका बुरे गुछि जाए किन्तु गल्गी पदार्थर काम हल कि पारे एटा पदार्थर पर आन एटा पदार्थ लै ताक रूपान्तर करिब पारे इयार काम होइसे रूपान्तरण और इ कि उत्पन्न करे लाइसोजोम उत्पन्न करे एबलक लाइसोजोम गल्जी खंग काम के धरण हम धरा इार आवरण फाटी गई कोषावरण फाटी गल फाटी गले कि हम जीवत गो पुनः मेराम लगे मेराम के अंश ग्रहण कर इतने प्रोटीन उत्पन्न हल इत लिपिड उत्पन्न हल मसिन अंतप्रक्रिया जालिकाय कि लिपिड उत्पन्न कर और खहता अंतप्रक्रिया जालिकाय कि प्रोटीन उत्पन्न कर प्रोटीन और लिपिड गल्गी मजद सोम जाए गल्गी संघत तक आको आवरण रूपान्तरित कर ठीक तेनेक आम इतना चाँ यू हल पानीकोष पानीकोष एक धरणे इतो जी जी पदार्थ आसे इतो आसे
কিন্তু পানীকোষত কি নাই, প্লাষ্টিড নাই। তাৰ বাহিৰে গোটেইখিনি কাম উদ্ভিদৰ দৰে একেই, যেনে উদ্ভিদৰ ৰসধানীটো ডাঙৰ, প্ৰাণীৰ ৰসধানী সৰু। এইটো হৈছে লাইছ'জম। লাইছ'জমৰ কাম কি? এতিয়া গল্কিয়ে আচলতে গল্কি পদাৰ্থবোৰে কি উৎপন্ন কৰে, লাইছ'জম উৎপন্ন কৰে। গতিকে ইহঁতৰ কাম হ'ল কি, ইয়াত পৰিপাকীয় উৎসেচক থাকে এবিধ, ই কি কৰে কিছুমান ডাইজেষ্টিভ এনজাইম উৎপন্ন কৰে। এই কোষৰ ভিতৰত যদি কিবা দূষিত পদাৰ্থ সোমায় তেতিয়া এই এনজাইমবোৰৰ কি কৰি পেলায়, সেইবিলাকক ধ্বংস কৰি পেলায়। আৰু কেতিয়াবা যদি ইমানেই বেছি বিষাক্ত হয় ন, তেতিয়া এই কোষটোকে মাৰি পেলায়। সেইকাৰণে ইয়াক কি বুলি কোৱা হয়, কোষৰ আত্মঘাতী মোনা বোলা হয়। গতিকে এইখিনিয়ে হ'ল প্ৰাণীকাৰ কোষ আৰু উদ্ভিদ কোষৰ। আৰু তোমালোকে কি কৰিব পাৰা, ভেন ডায়াগ্ৰামৰ সহায়ত প্ৰাণী কোষত কি আছে, উদ্ভিদ কোষত কি আছে, এনেকৈ যদি আমি ভাগ কৰি পেলাওঁ, এফালে আমি যদি উদ্ভিদ লিখি দিওঁ, উদ্ভিদ কোষ, আৰু এফালে প্ৰাণী কোষ, এতিয়া আটাইকেইটা যিকেইটা আছে দুইটা কোষতে থকাবিলাকক আমি ইয়াত লিখি দিম। আৰু প্ৰাণী অকল প্ৰাণী কোষত আছে, উদ্ভিদ কোষত নাই, এইবিলাক আমি ইয়াত লিখি এনেকৈ আমি কোষৰ পাৰ্থক্য আৰু সাদৃশ্য লিখুৱাব পাৰিম। গতিকে এই চিত্ৰটোৰ সহায়ত তোমালোকে পাৰ্থক্য লিখিবা। আৰু ইয়াতে আমি কি কৰিছোঁ, এই পাঠটো সামৰিছোঁ।